নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ পুনৰ মোৰ চেনেলটোলৈ আজি মই আপোনালোকক এছ এছ চি কেনেধৰণে এপ্লাই কৰে অৰ্থাৎ ষ্টাফ চিলেকশ্যন কমিশ্যন ইয়াত আপোনালোকৰ টেন পাছৰ পৰা ষ্টাৰ্ট আৰম্ভ হৈছে ত' টেন পাছৰ আপোনালোকে টুৱেলভ পাছ হয় টেন পাছ টুৱেল্ভ পাছ বা গ্ৰেজুৱেশ্যন যিকোনো কমপ্লিট কৰিলে আপুনি ইয়াৰ বাবে এপ্লাই কৰিব পাৰে আৰু আপোনালোকক মই ইয়াৰ বাবে এডভাৰটাইজটো বহুত আগতে দিছিলোঁ কিন্তু এপ্লাই প্ৰচেছটো দেখাব পৰা নাছিলোঁ তো আজি মই আপোনালোকক এছ এছ চিৰ সম্পূৰ্ণ এপ্লাই প্ৰচেছটো দিবলৈ আহিছোঁ তো ইয়াত চাওক এইটো মই আহি গ'লোঁ এছ এছ চিৰ ৱেবচাইট ছাইডত ত' আপোনালোকক ইয়াৰ ডাইৰেক্ট লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকৰ সুবিধাৰ কাৰণে তাৰপাছত ইয়াত চাওক আপোনালোকৰ ইয়াত লগ ইন আছে অপশ্যন কিন্তু এতিয়ালৈকে আপোনালোকে আমি লগ ইন আইডি বনোৱা নাই বা আপোনালোকেও বনোৱা নাই তো আপোনালোকে নিউ ইউজাৰ হয় সেইকাৰণে চাওক ইয়াত অপশ্যন এটা দেখিব নিউ ইউজাৰ ৰেজিষ্টাৰ নাওঁ তো ইয়াত আপোনালোকে ইয়াত ক্লিক কৰি দিব আৰু প্ৰথমতে ৰেজিষ্টাৰ কৰিব ত' প্ৰথমতে ইয়াত চাওক আপোনালোকৰ বেচিক ডিটেইলছবোৰ ফিল কৰিব লাগে তাৰপাছত চাওক ইয়াত এডিশ্যনেল এণ্ড কণ্টেক্ট ডিটেইলছ আৰু আপোনালোকে শেষত আপলোড কৰিব লাগে ফটো এণ্ড চিগনেচাৰ ডিটেইলছ তো এইখিনি আপোনালোকে ফিল আপ কৰি আপোনালোকৰ যিটো একাউণ্টটো আছে সেইটো ক্ৰিয়েট কৰি লওক তাৰপাছত আপোনালোকে নেক্সট আপোনালোকে লগ ইন কৰিব তো প্ৰথমতে এইখিনি ফিল আপ কৰি লৈছোঁ মই ত' ইয়াত আপোনালোকৰ দুই ইউ হেভ আধাৰ ত' এইটো যদি আপোনালোকৰ আধাৰ আছে তেতিয়াহ'লে আপোনালোকে য়েছ দি দিব যদি নাই ন' দি দিব যদি আধাৰ নাই তেতিয়াহ'লে আপুনি ইয়াত বেলেগ আপোনালোকৰ আই ডি প্ৰুফ দিব লাগিব তো বেলেগ আই ডি প্ৰুফ পান কাৰ্ড ভোটাৰ কাৰ্ড বা ড্ৰাইভিং লাইচেঞ্চ যিকোনো এটাৰ ভিতৰত দিলেও হয় ত' মোৰ আধাৰ আছেগৈ সেইটো কাৰণে মই ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰ পোট কৰিম তো আধাৰ নাম্বাৰ মই আপোনালোকক দি থাকাম পাছত তাৰপাছত ভেৰিফাই আধাৰ নাম্বাৰ তো যিটো আধাৰ নাম্বাৰ ইয়াত দিব তাৰ তলতো একেটা আধাৰ নাম্বাৰ আপোনালোকে দি দিব তো ইয়াত চাওক আপোনালোকে যদি আধাৰত ন দিয়ে তেতিয়া এই অপশ্যনটো খোল খাই যাব এইটো চাওক তেতিয়া আপোনালোকে ইয়াৰ পৰা যিকোনো এটা দিব পাৰিব ড্ৰাইভিং লাইচেঞ্চ এমপ্লয়মেণ্ট আইডি পান কাৰ্ড পাছপৰ্ট কলেজ আই ডি বা স্কুল আইডি বা ভোটাৰ আইডি কাৰ্ড তো তেতিয়া আপোনালোকে সেইটো দিব লাগিব এতিয়া নালাগে যদি আপোনালোকে আধাৰ আছে তো ইয়াত আপোনালোকৰ নেমটো দিব লাগিব নামটো ইয়াত লিখিব লাগিব আৰু আপোনালোকৰ ইয়াত ভেৰিফাই নেম সেই নামটোকে আপোনালোকে আকৌ পুনৰ ইয়াত লিখিব লাগিব তো ছেইম হ'ব লাগিব দুইটা হেভ ইউ এভাৰ চেঞ্জ নেম ত' আপোনালোকে কেতিয়াবা নিজৰ নামটো চেঞ্জ কৰিছে নেকি যদি কৰিছে য়েছ দিব আৰু যদি নাই কৰা নাই দিব ন' দিব আৰু যদি কৰিছে তেতিয়াহ'লে আপোনালোকে যিটো নামটো চেঞ্জ কৰিছে ইয়াত লিখি দিব চাওক অপশ্যন আছে তাৰপাছত তিনি নম্বৰ এ আছে ফাডাৰ নেম ইয়াত ফাডাৰ নেমটো দি দিব ভেৰিফাই ফাডাৰ নেম অৰ্থাৎ আপোনালোকৰ ফাডাৰ নেমটো ইয়াত পুনৰ লিখিব তই ভেৰিফাই কৰিব নালাগে ইয়াত মাডাৰ নেম লিখিব আৰু আপোনালোকৰ চাওক ভেৰিফাই মাডাৰ নেম তই ইয়াত পুনৰ মাডাৰ নেমটো লিখি দিব ইয়াত আপোনালোকৰ ডেট অফ বাৰ্থটো দিব যিটো হয় আপোনাৰ ডেট অফ বাৰ্থ তই ইয়াত দি দিব আৰু ভেৰিফাই ডেট অফ বাৰ্থ মানে দুবাৰ দুবাৰ আপোনালোকৰ ডকুমেণ্টছবোৰ অৰ্থাৎ ডিটেইলছবোৰ দিব লাগে ইয়াত পুনৰ আপোনালোকৰ দি সেইটো দি দিব তাৰপাছত ইয়াত আপোনাৰ এডুকেচনেল ব'ৰ্ড আপোনালোকৰ ইয়াত দি দিব কি ব'ৰ্ড হয় আপোনালোকৰ তো মানে ইম সেবা বোর্ড দিয়ে তো অর্থাৎ বোর্ড অফ সেকেন্ডারি এডুকেশন তো মানে অপশন তো বিচারি আসো তো মানে ইম ত' ইয়াত চাক মই দি দিলোঁ ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম তো তেনেকৈ মই ইয়াতো দি দিম বি দি চাব আপোনালোকে নাম বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম তো এনেকৈ দি দিব ইয়াত আপোনালোকৰ যিটো টেনৰ ৰ'ল নম্বৰ সেই ৰ'ল নম্বৰটো ইয়াত বঢ়াই দিব তাৰপাছত ভেৰিফাই ৰোল নাম্বাৰ পুনৰ একেটাকৈ পুনৰ লিখিব তাৰপাছত ইয়াত ইয়াৰ অফ পাছিংটো দি দিব আপুনি কোন চনত পাছ হৈছিলে ইয়াত আকৌ একেটাকৈ দি দিব তো জেণ্ডাৰ দিব আপুনি ফিমেল হয়নে মেল হয়নে নে ট্ৰেনজেণ্ডাৰ হয় আৰু ভেৰিফাই একেটা আকৌ দি দিব তাৰপাছত লেভেল অফ এডুকেশ্যন কোৱালিফিকেশ্যন আপুনি হায়েষ্ট কোৱালিফিকেশ্যন আপোনাৰ কিমান আছে সেইটো দি দিব আপুনি মেট্ৰিকুলেশ্যন পাছ হয়নে নে এইচ এছ পাছ হয়নে ডিপ্ল'মা গ্ৰেজুৱেশ্যন প'ষ্ট গ্ৰেজুৱেশ্যন যোনটো হয় আপোনালোকে দি দিব ত' হায়াৰ্স কোৱালিফিকেশ্যনটো আপোনালোকৰ দিলে ভাল ত' ইয়াত মোবাইল নাম্বাৰটো দি দিব তাৰপাছত আপোনালোকৰ আকৌ মোবাইল নাম্বাৰটো পুনৰ পুট কৰিব ভেৰিফাই মোবাইল নাম্বাৰত তাৰপাছত আপোনালোকৰ ইমেইল আইডিটো দিব চাওক টেন নাম্বাৰ এ আৰু টেন নাম্বাৰ বিটো আপোনালোকে পুনৰ ভেৰিফাই ইমেইল আইডিটো পুনৰ দিব তাৰপাছত আপোনালোকৰ ষ্টেটটো ইয়াত চিলেক্ট কৰি দিব তাৰপাছত ছেভ কৰি দিব তো মই এতিয়া ফিল আপ কৰিছোঁ তাৰ পাছৰ প্ৰচেছটো আপোনালোকক মই দেখাই আছোঁ এতিয়া চাওক মই এপ্লিকেশ্যন ফৰ্মখন ফিল্প কৰি দিলোঁ তাৰপাছত মই এতিয়া ইয়াত আপোনালোকৰ ছেভ কৰি দিম তো ইয়াত আপোনালোকৰ চাওক মোৰ মোবাইল নাম্বাৰ আৰু এটা মোৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এটা অ' টি পি যাব তো সেই অ' টি পিটো মই ইয়াত পোট কৰিব লাগিব ত' চাওক ইয়াত মোৰ লিখা আছে যে বেটিক বেচিক ডিটেইলছ ছেফ ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যন ইজ পাৰ্চিয়েল এণ্ড ইটছ শ্বুড বি কমপ্লিটেড উইডিন ফ'ৰ্টিন ডেজ ফলিং হুইছ ইয়ৰ ডাটা উড বি অট'মেটিকেলি ডিলিটেড ত' প্লিজ য়'ৰ চেক বৰ্ড ইনবক্স এণ্ড স্পাম্প ফ'ল্ডাৰ অফ ইয়ৰ ইমেইল তো আপোনালোকৰ মো মোবাইল নম্বৰটো আহিব পাৰে বা আপোনালোকৰ ইমেইলতো আহিছে স্পাম্প ফ'ল্ডাৰ তো আপোনালোকে চাই ল'ব তো মই ক্ল'জ কৰি দিছোঁ এতিয়া মই চাই ল'ম ত' চাওক অ'কে কৰাৰ লগে লগে মোৰ ইয়াত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহিলে তো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো চিম্প্লি স্ক্ৰীণশ্বট এটা মাৰি থ'ব ত' ফিউচাৰ ৰেফাৰেঞ্চটোৰ কাৰণে আপোনালোকক লাগিব তো এতিয়া মই অ'কে মাৰি দিম ত' এতিয়া মই লগ ইন কৰিম ইয়াত ইউজাৰ নেম অৰ্থাৎ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাই গ'লো স্ক্ৰীণশ্বট মাৰিলে আৰু আপোনালোকৰ পাছপৰ্টটো যিটো ইমেইলত আহিছে সেইটো ইয়াত আপোনালোকে মাৰি দিব তো মই এতিয়া আপোনালোকৰ লগ ইন কৰি দেখাম তো আপোনালোকৰ চাওক যেতিয়া এইটো খুলিলে আপোনালোকে ইয়াত অ'ল্ড পাছপৰ্টটো মাৰিব আহিছে আৰু আপোনালোকে নিউ পাছপৰ্ট এটা বনাব আহিছে অৰ্থাৎ অ'ল্ড পাছপ'ৰ্ট যিটো আপোনাৰ মেছেজত আহিছিল সেইটো ইয়াত মাৰিব ইয়াত নিউ পাছপৰ্টত আপুনি যিকোনো এটা মনত থকা এটা পাছপৰ্ট যাতে আপুনি পিছত লগ ইন কৰিলে এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰে তেনেকুৱা এটা পাছপৰ্ড ইয়াত মাৰিব পাছৰ ফিউচাৰলৈ খুলিব পৰাকৈ তো মই মাৰি দেখাইছোঁ এতিয়া তাৰপাছত আপোনালোকৰ মই ছাবমিট কৰি দিম তো এতিয়া হৈ গ'ল তো মই ছাবমিট কৰি দিছোঁ তো চাওক ইয়াত পাছপৰ্ট চেঞ্জ চৰি পাছ ইয়ৰ পাছপৰ্ট হাইজ বিন চেঞ্জ এতিয়া লগ ইন কৰিব দিছে তো মই আকৌ ক্ল'জ কৰি ইয়াত লগ ইন কৰিম এতিয়া আপুনি আপোনাৰ ইউজাৰ নেম যিটো আপোনাৰ নাম্বাৰ এটা আছিল দীঘলীয়া নাম্বাৰ এটা দিব ওৱান জিৰ' জিৰ' কিবাকিবি সেয়াত দিব আৰু আপোনালোকে যিটো নতুনকৈ পাছপ'ৰ্ট বনাইছিলে সেইটো দি ইয়াত লগতে কেপচাৰটো দি লগ ইন কৰি ল'ব এইখিনি চাওক যিখিনি মই ফিল আপ কৰিছিলোঁ আহি গ'ল তো মই এতিয়া নেক্সটত ক্লিক কৰিম তো প্ৰিভিয়াছ পেজখনত মোক নিজৰ পাৰ্চনেল ডিটেইলছখিনি ফিল আপ কৰিবলৈ আহিছে তো এই চাওক মই আপোনালোকক দেখাইছোঁ ইয়াত কেটেগৰী চুজ কৰিব দিছে আপুনি কোনটো কেটেগৰী হয় এইটো চুজ কৰিব তাৰপাছত ভেৰিফাই কেটেগৰী তো আপুনি একেটা যিটো কেটেগৰী হয় সেইটোৱে দিব ইয়াত নেশ্যনেলিটি তো এইটো হৈছে চিটিজেন অফ ইণ্ডিয়াত দি দিব আপোনালোকে ক'ৰ চিটিজেন হয় আইডেণ্টিফিকেশ্যন মাৰ্ক তো আপোনালোকৰ কিবা আইডেণ্টিফিকেশ্যন মাৰ্ক আছে যদি দি দিব ক'ৰবাত যদি আপোনাৰ তিল আছে নাকত হাতত বা ক'ৰবাত এনেকুৱা ধৰণৰকৈ আপুনি যিকোনো এটা আইডেণ্টিফিকেশ্যন মাৰ্ক দি দিব ত' আৰ ইউ এ পাৰ্চন উইথ বেঞ্চ মাৰ্ক ডিচএবিলিটি তো এইটো আপোনালোকে যদি হয় য়েছ দিব যদি নহয় ন' দিব তো ইয়াৰ পিছত আপোনালোকৰ পাৰমানেণ্ট এড্ৰেছটো ভাল ধৰণে দি দিব কমপ্লিট এড্ৰেছটো ইয়াত আপোনাৰ ষ্টেটটো চিলেক্ট কৰি ল'ব মই আছাম দি দিছোঁ অঁ এতিয়া আপোনালোকৰ ডিষ্ট্ৰিক্ট চুজ কৰিব আহিছে ত' ডিষ্ট্ৰিক্ট মই দি দিছোঁ ত' দি দিলোঁ ডিষ্ট্ৰিক্টটো তাৰপাছত আপোনালোকৰ পিনক'ড মাৰিব আহিছে ইয়াত পিনক'ডটো দি দিব ত' ইজ পাৰমানেণ্ট এড্ৰেছ ছেম এজ ইজ পাৰ প্ৰেজেণ্ট এড্ৰেছ ইজ ছেম এজ পাৰ্মানেণ্ট এড্ৰেছ ত' আপোনালোকে এইটো যদি হয় য়েছ দি দিব তো যিখিনি ওপৰত ফিল কৰিছিলে সেইখিনি এড্ৰেছে তলত আহি যাব যদি নহয় তেতিয়াহ'লে আপোনালোকে ইয়াত তো আপোনালোকৰ যিটো পাৰমানেণ্ট এড্ৰেছ কি হয় সেইটো লিখিব পাৰে তাৰ পাছত আপোনালোকৰ কণ্টেক্ট ডিটেইলছ ফৰ আদাৰ নেশ্যনেল ত' এইটো আপোনালোকৰ ফিল কৰিব নালাগে তো ইয়াক এইখিনি কৰাৰ পাছত আপোনালোকে নেক্সট কৰি দিব ত' মই এতিয়া এইখিনি ফিল আপ কৰি দেখাইছোঁ তো মই এতিয়া চেভ কৰিলোঁ আপোনালোকৰ এডিচনেল কণ্টেক্ট ডিটেইলছ আৰু চেভ তো মই এইটো ক্ল'জ কৰি দিছোঁ তো ইয়াত চাওক ডিক্লেৰেশ্যন এটা আহিছে যে আই হিয়াৰ বাই ডিক্লেয়াৰ ডেট আপোনালোকৰ এইটো পঢ়ি ল'ব সম্পূৰ্ণকৈ মই পঢ়ি নিদিওঁ এতিয়া তো এইটো আই এগ্ৰীড ক্লিক কৰিলোঁ তাৰপাছত মই ফাইনেল ছাবমিট কৰি দিলোঁ ত' এইটো হৈ গ'ল মোৰ ফাইনেল ছাবমিট অলপ দেৰি ৱেইট কৰক তো সেইখিনি কৰাৰ লগে লগে চাওক মোৰ মোবাইল নম্বৰত এটা অ' টি পি আহিব বা মোৰ ইমেইলত আপোনালোকে মোবাইলত অঁ বিশেষকৈ ইমেইলত আহে আপোনালোকে অ' টি পিটো ইয়াত টাইপ কৰি চাওক ইয়াত আপোনালোকে ছাবমিট কৰি দিব তো আপোনালোকৰ হৈ যাব তো ইয়াত কেপচাটো টাইপ কৰি দিব তাৰপাছত ইয়াত ছাবমিট অপশ্যন ওলাব চাওক তললৈ চাবমিট কৰি দিব তো মই ছাবমিটটো কৰি দিলোঁ ইয়াত চাওক আপোনালোকৰ দেখাইছে ইউ হেভ ছাকচেছফুলি কমপ্লিট ইয়ৰ ৰেজিষ্ট্ৰেশ্যন ইয়ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইজ এইটো লিখা আছে ত' আপোনালোকৰ ফৰ লগ ইন ইউজ য়ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এজ ইউজাৰ নেম এণ্ড পাছপৰ্ট এজ প্ৰভাইডেড ইউ ত' আপোনালোকে যিটো পাছপ'ৰ্ট ইয়াত দিছিলে ত' আপোনালোকে সেইটো পাছপৰ্ট আপোনালোকে যিটো দিছিলে সেইটো ইউজ কৰিব আৰু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো তো মই ইয়াত অ'কে কৰি দিছোঁ এইটো চাওক আপোনালোকৰ ফেজ নাইন টু থাউজেণ্ড টুৱেণ্টি ওৱান চিলেকশ্যন প'ষ্ট ত' এইটো আপোনালোকৰ টুৱেণ্টি ফাইভলৈকে লাষ্ট ডেট ইয়াত লিখা আছে তো আপোনালোকে মই গাৰ্লছ কেণ্ডিডেটৰ বাবে বা ৱেন কেণ্ডিডেটৰ বাবে পইচা নাছিলে সেইকাৰণে পে' কৰিব লগা নহ'ল ইয়াত যদি আপুনি বইজ কেণ্ডিডেট হয় বা অ' বি চি আৰু জেনেৰেলৰ হয় তেতিয়াহ'লে পে' কৰিব লাগিব আঠাইছ তাৰিখৰ আগতে ত' সেইখিনিয়ে আছিলে তো এতিয়া আপোনালোকে চাওক এইখিনি এতিয়াও শেষ হোৱা নাই আপোনালোকে ভাবিব শেষ হৈছে বুলি তো এতিয়াহে আপোনালোকৰ আচল কামটো আৰম্ভ দিয়ে ইয়াত লিখা পাব আপোনালোকে এপ্লাই অপশ্যন এটা এই এপ্লাই অপশ্যনত ক্লিক কৰি দিব ত' এপ্লাই অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিখিনি ডিটেইলছ আছিলে গোটেইখিনি ওলাই পৰিব আপুনি ইয়াত চাওক কি কি কৰিব লাগে শেষত ত' এইখিনি চাওক আপোনালোকৰ সকলোখিনি ডিটেইলছ আপোনালোকৰ ৱৰ্ক এক্সপেৰিয়েঞ্চ নাই তো আপোনালোকে সেইখিনি দিব নালাগে তো এতিয়া মই প্ৰথমৰ পৰা ওলাইছোঁ এইখিনি ডিটেইলছ ফিল আছে তো এইখিনি কৰিব নালাগে আপোনালোকে ইয়াত চাওক ৰিজাইন টু হুইচ দ্য প'ষ্ট বিলং তো আপোনালোকে কোনটো প'ষ্টৰ বাবে এপ্লাই কৰিব তো মই ইয়াত কৰিম তো মই আপোনালোকৰ চেণ্ট্ৰেল ৰিজিয়'নৰ কাৰণে এপ্লাই কৰিম তো এতিয়া পষ্ট ক'ডটো আপোনালোকে ইয়াত দি দিব ইয়াত কিবা এটা লিখা আছে চাওক ষ্টাফ কাৰ ড্ৰাইভাৰৰ কাৰণে তো মই এইটো এতিয়া বেলেগ এটা দি চাইছোঁ কনজাৰভেশ্যন এচিষ্টেণ্ট তো এইটো হায়াৰ ছেকেণ্ডেৰী পাছৰ হয় তো আপোনালোকে চাই ল'ব কোনটো কি পাছৰ হয় আপোনালোকে নিজৰ কোৱালিফিকেশ্যনৰ মতে গ্ৰেজুৱেশ্যন এণ্ড এভ'ভ তো এইটো চাৰ্জমেনৰ কাৰণে তো ইয়াত বহুত প'ষ্ট আছে কোনটো ক'ৰ কাৰণে আপোনালোকে চাই ল'ব ইয়াত ধৰিব নোৱাৰি কাৰণ বহুকেইটা আছে এইটো চাওক গ্ৰেজুৱেশ্যনৰ কাৰণে আছে ৰিহাবিলেশ্যন কাউঞ্চিলাৰ তো এইটো গ্ৰেজুৱেশ্যন এণ্ড এব'ভৰ কাৰণে আছে ত' নেক্সটটো হৈছে এইটো মেট্ৰিকুলেশ্যনৰ কাৰণে আছে কৈছিলোঁৱেই চবৰ কাৰণে প'ষ্ট আছে বুলি আপোনালোকক মই ত' এইটো টেকনিকেল এচিষ্টেণ্টৰ কাৰণে আছে ৱাইল্ড লাইফ তো মই সেইটোৱে চিলেক্ট কৰি দিছোঁ আপোনালোকৰ ত' এতিয়া আপোনালোকৰ ইয়াত চেণ্টাৰ চুজ কৰিবলৈ আহে তো ইয়াত আপুনি চেণ্টাৰকেইটা চুজ কৰি দিব তো আপোনালোকৰ যিটো ওচৰৰ চেণ্টাৰ সেইটো আপোনালোকে চুজ কৰিব তো মই তিনিটা চেণ্টাৰ ইয়াত চুজ কৰি দিম তো আপোনালোকে ইয়াত চেণ্টাৰকেইটা চিলেক্ট কৰি ল'ব তাৰপাছত এক্স ছাৰ্ভিচমেনৰ কিবা আৰ্মি ফ'ৰ্চৰ হয় নেকি বুলি সুধিছোঁ তো এইটো আপোনালোকে নোট দি দিব যদি হয় ইয়েছ দি দিব যদি হয় তেতিয়াহ'লে আপোনালোকৰ ইয়াত এইবোৰ ডিটেইলছবোৰ ভৰিব লাগিব তো এইখিনি হৈ গ'ল তাৰপাছত আপোনালোকৰ বাকীখিনি ফিল আপ কৰিব নালাগে চাওক কালাৰটো ইয়াৰ আপোনালোকৰ বেলেগ দেখাইছে তো যিবোৰ হোৱাইট হোৱাইট হৈ আছে সেইবোৰে ফিল আপ কৰিব লাগিব তো এচেঞ্চিয়েল কোৱালিফিকেশ্যন ৰেলিভেঞ্চ টু দ্য প'ষ্ট ইণ্টাৰেষ্ট ত' এইটো আপোনালোকে দি দিব ইয়াত কিক টিক কৰি দিব ত' এইটো মই কৰি দিলোঁ তাৰপাছত আপোনালোকৰ এটা এইটো পইণ্ট দিছে ইণ্ডিকেট ইউৰ হায়েষ্ট কোৱালিফিকেশ্যন তো আপোনালোকে ইয়াত দি দিব পাৰে ত' এইটো দিলেও হয় নিদিলেও হয় ত' মই ইয়াত দি দিছোঁ গ্ৰেজুৱেশ্যন বুলি এইটো কম্পালচৰী নহয় আপোনালোকে দিবও পাৰে নিদিলেও হ'ব আপোনালোকৰ যদি কিবা ৱৰ্ক এক্সপেৰিয়েঞ্চ আছে দিব পাৰে নহ'লে দিব নিদিলেও হৈ যায় কাৰণ ইয়াত চাওক আপোনালোকৰ ইয়াত টিক নাই ৰেট টিক নাই তো নিদিলেও হৈ যায় আপোনালোকৰ তাৰপাছত বাকীবোৰ মোৰ এড্ৰেছবোৰ আহি গৈছে ইয়াত ইয়াত চাওক মোৰ ফটো এখন আপলোড কৰিব দিছে আৰু চিগনেচাৰ আপলোড কৰিব দিছে তাৰপাছত এখন ফটোখন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ছিক্স টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ আগত লোৱা হয় নহয় দিছে তো মইতো য়েছ দি দিম ইয়াত আপোনালোকে ফটো আৰু চিগনেচাৰ আপলোড কৰি দিব ত' বহুতে সেই আগৰ প্ৰচেছটো মই আপোনালোকক দেখাইছোঁ সেইখিনিলৈকে কৰি এৰি দিয়ে তাৰপাছত আপোনালোকে মেইন পইণ্টহে এইটো এপ্লাই কৰা সেইখিনি আহে প্ৰথমতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনৰ সেইখিনি ফিল আপ কৰিব লাগে তাৰপাছতহে সেইখিনি এপ্লাই কৰা প্ৰচেছবোৰ গোটেইখিনি আহিব তো এইখিনিয়ে মেইন এপ্লাই প্ৰচেছ হওক আপোনালোকে চেণ্টাৰ চিলেক্ট কৰিব লাগে কি প'ষ্টৰ কাৰণে এপ্লাই কৰিব সেইখিনি কৰিব লাগে তাৰপাছত আপোনালোকে শেষত ফটো আৰু চিগনেচাৰ আপলোড কৰি দিব ত' হৈ যাব আৰু লাষ্টত আপোনালোকে ইয়াত চাওক ডিক্লেৰেশ্যন এটা আছে ইয়াত আই এগ্ৰী কৰি দিব ইয়াত কেপচাৰ ক'ডটো যি আছে ছেইম টু চেম মাৰি দিব আৰু আপোনালোকৰ ছাবমিট কৰি দিব ত' আপোনালোকৰ তলত যিটো পাৰভিউ অপচন আছিলে তাত আপোনালোকে ক্লিক কৰি দিব গোটেই ডিটেইলছখিনি হৈ গ'ল তো ইয়াত মই আপোনালোকে যে এডিট কৰিব বিচাৰে কৰিব পাৰে ত' মই ইয়াত ফাইনেল ছাবমিট কৰি দিছোঁ ইয়াত অ'কে কৰি দিছোঁ ত' চাওক আপোনালোকৰ হৈ গ'ল প্ৰভিজনলি একচেপ্টেড হ'ল বুলি কৈছে এখন ফৰ্মখন এতিয়া মই এইখন প্ৰিণ্ট আউট কৰি ল'ম আপোনালোকে প্ৰিণ্ট আউট কৰি থ'ব কপিটো ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে আপোনালোকৰ দৰকাৰ হ'ব তো এইখন চাওক আপোনালোকৰ ফটো কি কি ওলায় আপোনালোকৰ হৈ গ'ল এখন তো আপোনালোকে এইখন প্ৰিণ্ট আউট কৰি থ'ব পাৰে তো এক্জামৰ কাৰণে কিন্তু আপোনালোকক এটা কথা কৈ দিওঁ যে এই এক্সামটো আমাৰ অসমত প'ষ্ট নাই অসমৰ বাহিৰৰ কাৰণে আছে যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে ত' একজামটো অসমতে হ'ব আপোনালোকৰ ত' যিকেইটা চেণ্টাৰ দিছে সেইকেইটা ভিতৰতে আপোনালোকৰ হ'ব তো আপোনালোকে চাই চিতি চেণ্টাৰকেইটা দি দিব ভাল ধৰণে ত' আপোনালোকে যদি কিবা প্ৰব্লেম পায় তেতিয়াহ'লে মোক আপোনালোকে হোৱাটছআপত মেছেজ কৰি জনাব পাৰে বা কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ত' ধন্যবাদ সেইটোৱে আছিলে আজি ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে অলপ দীঘল হ'ল তথাপিতো আপোনালোকৰ বাবে তথাপিতো মই গোটেই প্ৰচেছটো দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰিছে চৰি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ